প্ৰাউড ফিল কৰোঁ নিজকে ফাৰ্মাৰ বা এগ্ৰিপ্ৰিনিয়ৰ বুলি কৈ পেলাই। 2017ত বেষ্ট এগ্ৰিপ্ৰিনিয়ৰ অফ দ্য কাণ্ট্ৰি এৱাৰ্ডটো পাইছোঁ, এইবাৰ কৃষক ৰত্ন এৱাৰ্ডটো পাইছোঁ, প্ৰগতি পুৰস্কাৰ অৰ্গেনিক ফাৰ্মিঙৰ কাৰণে এটা নেশ্যনেল এৱাৰ্ড আৰু পাইছিলোঁ। নিজকে ভাল লাগে, এতিয়া ফাইনেন্সিয়েলি মই নিজকে ছাষ্টেইন কৰিব পাৰিছোঁ আৰু বহুতক চলাব পাৰিছোঁ। ছ' আই এম ভেৰি হেপ্পী টু বি আ এগ্ৰিপ্ৰিনিয়ৰ আৰু বিচাৰোঁ যে আৰু বহুত উদ্যমী কৃষক ইয়াত আহক। এতিয়া ভাল লাগিছে, অসমত মোৰ লগত, অসম আৰু উত্তৰ পূৰ্বাঞ্চলত মোৰ লগত 5000তকৈ অধিক যুৱকসকলে, যুৱক যুৱতীসকলে কাম কৰি আছে, তেওঁলোকে কৃষি উদ্যমিতাটো ল'ব বিচাৰিছে। প্ৰথম অৱস্থাত মই অকণমান কিছুমান চেলেঞ্জেছ আছে, মই এইবিলাক প্ৰব্লেম নকওঁ, চেলেঞ্জ বুলি ক'ম, চবতে থাকে, চাকৰি কৰোঁতেও থাকে। ত' সেই চেলেঞ্জবিলাক হৈছে নিজকে এষ্টাব্লিছ কৰা, আৰু সেই নিজকে এষ্টাব্লিছ কৰিবলৈ মই যিটো ৰাস্তা ল'লোঁ সেইটো হৈছে আমাৰ থলুৱা বস্তুবিলাকৰ ওপৰত নিৰ্ভৰশীল হোৱাটো। বাহিৰাগত বস্তুত মই খেতি কৰাহেঁতেন আজি হয়তো মই বহুত কম্পিটিশ্যনৰ সন্মুখীন হ'লোহেঁতেন, কিন্তু নিজৰ থলুৱা বস্তুবিলাকৰ কৰা আৰু নিজৰ কৃষকক, আমাৰ যিমানখিনি ফাৰ্মাৰ ফ্ৰেণ্ডছ আছে সেই তেখেতসকলৰ লগত খুব ধুনীয়াকৈ কাম কৰাৰ কাৰণে সেই চেলেঞ্জটো পাৰ কৰিব পাৰিলোঁ। ফাইনেন্সিয়েল কনষ্ট্ৰেইনছখিনি থকা যায়, খুব বেংকবিলাকে আমাৰ উদ্যমী ব্যক্তিসকলক ছাপৰ্ট নকৰে, আমাৰ যিহেতু আমি ফাৰ্ষ্ট জেনেৰেশ্যন বিজনেছমেন আমাৰ ওপৰত খুব বিশ্বাসো নকৰে। ত' সেইকাৰণে সেই বিশ্বাসটো জমাবৰ কাৰণে আমি, মোৰ ভৱিষ্যতে যিবিলাক এগ্ৰিপ্ৰিনিয়াৰশ্বিপৰ কাৰণে চিন্তা কৰিছে তেওঁলোকলৈ এটা ছাজেশ্যন যে আমি যিটো প্লেন কৰোঁ সেই প্লেনটো খুব ধুনীয়াকৈ এটা DPR বা ডিটেইল প্ৰজেক্ট ৰিপৰ্ট বেংকলৈ গৈ আমি বহুতে সুধোগৈ, ছাৰ কিবা আমাক হেল্প কৰিব পৰা উপায় আছে নেকি আপোনালোক, তাতকৈ যদি আমি বেংক মেনেজাৰক কওঁ যে মোৰ এইটো আইডিয়া, এই আইডিয়াটোৰ ওপৰত মই কাম কৰিব বিচাৰিছোঁ, এইটো মোৰ DPR, ত' সিমানটো আমাৰ কেপাচিটি বিল্ডিঙৰ দৰকাৰ আছে। ত' আমি যিমানখিনি গ্ৰীণ কমাণ্ডোজ ক্ৰিয়েট কৰি আছোঁ তেওঁলোকক সেই ফাইনেন্সিয়েল এক্সপাৰ্টাইজটো দিছোঁ। ফাইনেন্সিয়েল মিষ্টেক আমি কৰোঁ যিহেতু আমি, আমাৰ ৰিস্ক বিয়েৰিং কেপাচিটিটো খুব কম বাহিৰৰ মানুহৰ তুলনাত, ত' সেই ফাইনেন্সিয়েল মিষ্টেক্সখিনি আমাৰ যাতে নহয় সেইকাৰণে ফাইনেন্সিয়েল লিটাৰেচিটো আমি লৈ লোৱাটো খুব দৰকাৰ। ময়ো কৰিছিলোঁ, বেংকৰ লোন লৈছিলোঁ, বেংকৰ লোন ডাইভাৰ্ট হৈছিলে, বহুত সমস্যাৰ সন্মুখীন হৈছিলোঁ, বহুত ইণ্টাৰেষ্ট পে' কৰিলোঁ, কিন্তু থলুৱা বস্তুবিলাকৰ, আজি মৌজুলেই হওক, আজি বন শাকেই হওক, এনেকুৱাবিলাকৰ বস্তু যিটো বাহিৰলৈকে, এতিয়া আমি ফেয়াৰ ট্ৰেডত কিছুমান ঔটেঙা চাহ পৰা লৈ পেলাই টেঙামৰা চাহ যেনেকুৱা যিখিনি বস্তু বনালোঁ সেইখিনি যেতিয়া দিব পাৰিলোঁ, গোটেই ভাৰতবৰ্ষখন শুকান, তাত পচন সাৰ, কেঁচু সাৰ, আমাৰ ওচৰত ইমান মেটেকা আছে, ইমানখিনি গ্ৰীণছ আছে, বায়'মাছ আছে, ইমান পাত পৰি যায়, সেইবিলাকক ইউজ কৰি পেলাই কম খৰচী প্ৰডাক্ট বনাই পেলাই যেতিয়া বজাৰলৈ নিছোঁ প্ৰফিট কৰিব পাৰিছিলোঁ, আৰু প্ৰফিট কৰিব পাৰি পেলাই এনেকুৱা ফাৰ্মখিনি সৃষ্টি কৰিবলৈ সক্ষম হৈছিলোঁ। ত' ভৱিষ্যত প্ৰজন্মত মই সকলোকে আহ্বান জনাওঁ যে চাকৰিমুখী হোৱাতকৈ আৰু 10টা চাকৰি বনাব পৰা এজন উদ্যমী ব্যক্তি হোৱাটো খুব প্ৰয়োজনীয়। আৰু আমাৰ অসমত আমি যদি থলুৱা যুৱক যুৱতীসকল যদি আমি এগ্ৰি আৰু কালচাৰ দুটা শব্দ, এগ্ৰি টু চইল, কালচাৰ সংস্কৃতি, ত' এই চইলৰ পৰা যদি আমি ইউথবিলাক গুচি যাওঁ, আমি যদি নিজে মাটি চহাই পেলাই আমি নকৰোঁ, তেতিয়া কালচাৰটো ডিছইণ্টিগ্ৰেট হৈ যায়, নিজৰ এথনিচিটিটো, নিজৰ ৰাইটটো, মাটিৰ ওপৰত নিজৰ ৰাইটটো, শস্যবিলাকৰ ওপৰত নিজৰ ৰাইটটো, নেচাৰেল ৰিচোৰ্চৰ ওপৰত নিজৰ ৰাইটটো, বায়'ডাইভাৰ্চিটিৰ ওপৰত নিজৰ ৰাইটটো যদি ৰাখিব লাগিব, তেতিয়াহ'লে প্ৰত্যেকজন অসমীয়া ল'ৰা, প্ৰত্যেকজন উত্তৰ পূৰ্বাঞ্চলৰ ল'ৰা ছোৱালী এজন এজন উদ্যমী ব্যক্তি হৈ পেলাই নিজে কাম কৰি পেলাই আমি খোৱা মানসিকতাটো আমি গঢ় দিব লাগিব।